নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 8 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ হওক আজি কোনকেইটা আমাৰ ইম্পৰ্টেণ্ট নিউজ আছে। Okay, so first article is about the climate change is driven by human need and greed. So গতিকে ইয়াৰ ওপৰত এখন কিতাপ লিখিছে আৰু সেই কিতাপখনৰ ওপৰত লোৱা এই যিটো ইণ্ডিয়ান এক্সপ্ৰেছৰ আজি যিটো এটা ধৰি লওক আৰ্টিকল আছে, ইণ্টাৰভিউ লোৱা গৈছিলে তেওঁ যিটো বেছিক আমাৰ আইডিয়া, সেইটো আইডিয়াৰ ওপৰতে লাইট প্ৰভাইড কৰিছে যে আমাৰ যিটো হিউমেন নিড আৰু হিউমেন গ্ৰীড আছে, এইটো কাৰণে কি হৈছে একচুৱেলি ক্লাইমেটটো বা আমাৰ যিখিনি এনভাইৰনমেণ্ট আছে, এনভাইৰনমেণ্টটো বেয়া হৈ গৈছে। এনভাইৰনমেণ্ট বেয়া হোৱাৰ কাৰণে বা আমি প্ৰদূষিত কৰাৰ কাৰণে ক্লাইমেট চেঞ্জ, গ্ল'বেল ৱাৰ্মিং নামৰ তেনেকুৱা কিছুমান কনচিকুৱেঞ্চেছ আমি ভুগিছোঁ। অ'কে, চ' গতিকে এতিয়া ইয়াতে আমি কি কৈছোঁ যে গোটেই আৰ্গুমেণ্টটো ইয়াত দিয়া গৈছে আৰু ইয়াত কিছুমান ফিলচফিকেল বেছো দিয়া গৈছে। যেনেকৈ ধৰি লওক যিটো বুদ্ধিষ্ট যিটো ফিলচফি আছে, বুদ্ধিজিমৰ কি কৈছে যে টু চুজ ৰাইট একশ্যন টু কণ্ট্ৰল ইউৰ ডিজায়াৰ। চ' গতিকে মানুহৰ যিটো এটা ডিজায়াৰ আছে বা মানুহৰ যিটো এটা গ্ৰীড আছে, সেই গ্ৰীডটোক অভাৰকাম কৰিবৰ কাৰণে মানুহৰ ওচৰত সেই নৈতিক শিক্ষাটো লাগিব বা নৈতিক কণ্ট্ৰলটো লাগিব। ইউ হেভ টু এনফ'ৰ্চ, ইউ হেভ টু ষ্ট্ৰেংথেন ইয়ৰ ভইচ অফ কনচাইন্স। তেতিয়াহে আপুনি কি কৰিব পাৰিব, আপোনাৰ যিটো গ্ৰীড আছে সেইটো গ্ৰীডটো কমাব পাৰিব। চ' গতিকে বুদ্ধিজিমৰ যিটো ফিলচফি আছে সেইটো বহুত ইম্পৰ্টেণ্ট হয়। ঠিক তেনেকৈ গান্ধীয়ান যিটো ফিলচফি আছে, কাৰণ কি গান্ধীয়ান ফিলচফিটো কোৱা গৈছে যে দেৰ ইজ মানে এনাফ দ্য নেচাৰ হেজ এনাফ ৰিচোৰ্চ টু মিট এভৰিবডিজ নিড, নট এনিৱানছ গ্ৰীড। অ'কে, চ' গতিকে এই যিজন সুনীল অমৃত আছে, তেওঁ এজন মানে এনভাইৰমেণ্টেলিষ্ট হয় আৰু তেখেতৰ আৰ্গুমেণ্ট আছে যে ক্লাইমেট চেঞ্জ ইজ ফাণ্ডামেণ্টেলি এ ক্ৰাইচিছ অফ হিউমেন ইনইকুৱালিটি এণ্ড এক্সট্ৰেক্টিভ হিষ্ট্ৰী, নট মেৰিলি এ চাইণ্টিফিক অৰ টেকনলজিকেল প্ৰব্লেম। চ' গতিকে এইটো আমি কৈছোঁ যে ক্লাইমেট চেঞ্জ যে হৈছে মানে নাম্বাৰ অফ কাৰ্বন ডাই অক্সাইড বা গ্ৰীণ হাউচ গেছ, ইয়াৰ যিটো মাত্ৰা, ইয়াৰ যিটো ৰেট, ইয়াৰ যিটো কনচেনট্ৰেশ্যন ইন এটমছফিয়াৰ, সেইটো লাহে লাহে বাঢ়ি আছে। কেলৈ? কাৰণ কি হিউমেনে কি কৰিছে, ফজিল ফুৱেলছ বাৰ্ণ কৰিছে। চ' গতিকে ইয়াৰ কাৰণে কি হৈছে, ধৰি লওক মেইনলি গ্ৰীণ হাউচ গেছ এমিশ্যন হৈছে আৰু সেই গ্ৰীণ হাউচ গেছ এমিশ্যন হোৱাৰ লগে লগে কি হৈছে, আমাৰ ইয়াত গ্ল'বেল এভাৰেজ টেম্পাৰেচাৰটো বাঢ়িছে, যিটোক আমি গ্ল'বেল ৱাৰ্মিং বুলি কৈছোঁ। আৰু তাৰ লগে লগে কি হৈছে, কিছুমান ধৰি লওক মানে ৰিপলিং ইফেক্ট হিচাপে বা কিছুমান ধৰি লওক তাৰে কনচিকুৱেঞ্চ হিচাপে আমি ক্লাইমেটটো চেঞ্জ হোৱা দেখিছোঁ, যিটো এটা হিউজ ইম্পেক্ট আছে নট অনলি অন দ্য হিউমেন বাট অলছ' আপন দ্য এনভাইৰনমেণ্ট এণ্ড ইক'লজি এণ্ড অল দ্য ইক'চিষ্টেমছ। চ' গতিকে সেইকাৰণে তেওঁ কৈছে যে এইটো এটা টেকনলজিকেল মানে প্ৰব্লেম নহয়, এইটো এটা হিউমেন ইনইকুৱেলিটি আৰু এক্সট্ৰেক্টিভ যিটো হিষ্ট্ৰী আছে, যে নেচাৰৰ পৰা আমি যিমানে পাৰি সিমানে যদি উলিয়াব পাৰোঁ ৰিচ'ৰ্চেছ, সিমানেই ইকনমিক ডেভেলপমেণ্ট হ'ব আৰু ইকনমিক ডেভেলপমেণ্টৰ থ্ৰুৱেদি আমি মানে প্ৰস্পাৰিটি কৰিম বা মানে ইকনমিক গ্ৰ'থটোৰ থ্ৰুৱেদি ডেভেলপমেণ্ট কৰিম। চ' গতিকে এই গোটেই বস্তুটোৰ মানে দোষীটো হৈছে এই যিটো এক্সট্ৰেক্টিভ হিষ্ট্ৰী আছে। চ' এক্সট্ৰেক্টিভ হিষ্ট্ৰীটো আমি ক'ৰ পৰা আহিছে? চ' গতিকে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ পৰা আহিছে। চ' গতিকে আমি কি কৰিব লাগিব, যিটো আমাৰ ইণ্ডাষ্ট্ৰি আছে, সেই ইণ্ডাষ্ট্ৰিৰ যিটো প্ৰডাকশ্যন ছিষ্টেম আছে, সেই ছিষ্টেমটোক আমি গ্ৰীণ কৰিব লাগিব। প্ৰথমতে ইলেক্ট্ৰিচিটি প্ৰডাকশ্যনৰ পৰা আদি কৰি, ভেহিকলৰ পৰা আদি কৰি গোটেইখিনি বস্তু বা এগ্ৰিকালচাৰ হওক, মেনুফেকচাৰিং হওক, ছাৰ্ভিচ চেক্টৰ হওক, ইয়াৰ যদি যিটো হিষ্ট্ৰী আছে, এই হিষ্ট্ৰীটো এক্সট্ৰেক্টিভ হিষ্ট্ৰী নহয় যদি বা মানে হিউমেন চেণ্ট্ৰিক হিষ্ট্ৰী নহয় যদি বা হিউমেন চেণ্ট্ৰিক প্ৰেক্টিচেছ নহয় যদি আমাৰ ইক'চেণ্ট্ৰিক প্ৰেক্টিচেছ হয়, তেতিয়াহ'লে আমাৰ কি হ'ব, প্লেনেটখন বা আৰ্থখন কনজাৰ্ভ হৈ থাকিব বা ভাল হৈ থাকিব। অ'কে, চ' গতিকে ইয়াত মেইন আৰ্গুমেণ্ট তেওঁ কি দিছে যে দ্য ক্লাইমেট চেঞ্জ ইজ ইনইকুৱালিটি। চ' ইয়াত কোৱা হৈছে যে চেণ্ট্ৰেল মেছেজ শ্বুড বি ডেট দ্য ক্লাইমেট চেঞ্জ ইজ এ ষ্টৰি অফ দ্য history of human inequality. The core of the problem lies in the who consumes what and for whom. So গতিকে এই যিটো এটা ইনইকুৱালিটি আছে, যে কি হৈছে ধনী দেশখিনিয়ে আৰু বেছি ধনী হ'ব চেষ্টা কৰিছে। চ' সেইকাৰণে আমি ৱৰ্ল্ডত যিটো দেখিছোঁ, যদিও ৰিচ'ৰ্চবিলাক ডিষ্ট্ৰিবিউটেড হৈ আছে, কিন্তু ইয়াতে আমি সাংঘাতিক ইনকাম ইনইকুৱালিটি দেখিছোঁ, নট অনলি ইন দ্য ৰিজন, নট অনলি ইন দ্য ভিলেজ বাট এজ ৱেল এজ ইন দ্য
entire globe, entire world বুজি পাইছেনে সো গতিকে মেক্ৰো ইকনমিক পাৰ্সপেক্টিভৰ পৰা যদি আপুনি চাই তে আপুনি দেখিব যে সাংঘাতিক ইনইকুৱেলিটি আছে সে মানে ইউএছৰ ক্ষেত্ৰত হওক বা ফিনলেণ্ডৰ ক্ষেত্ৰত হওক বা ইউই ক্ষেত্ৰত হওক বা অষ্ট্ৰেলিয়াৰ ক্ষেত্ৰত হওক জাপানৰ ক্ষেত্ৰত হওক এই ডেভেলপ কাণ্ট্ৰিবিলাকৰ জিডিপি হওক জিডিপি পাৰ কেপিটা হওক আৰু আফ্ৰিকান নেশ্যন সাউথ আমেৰিকান নেশ্যনছ আমাৰ ইণ্ডিয়ান নেশ্যনছ বা সাউথ ইষ্ট এছিয়ান নেশ্যনছ বা স্পেচিয়েলি সাউথ এছিয়ান নেশ্যন আৰু আফ্ৰিকাৰ চেণ্ট্ৰেল আফ্ৰিকান ৰিজন সো গতিকে তাত যদি আপুনি চাই সাংঘাতিক ধৰণৰ কি দেখিব ইনইকুৱেলিটি দেখিব আৰু এই ইনইকুৱেলিটিটোক আৰু বেছি এক্সটেণ্ড কৰিবৰ কাৰণে আমি কি কৰিছোঁ যে ধনী দেশবিলাকে আৰু বেছি এক্সট্ৰেক্ট কৰিছে বুজি পাইছেনে সো গতিকে সেইটো এটা মেইন ৰুট কজ হয় সেকেন্ড কৈছে যে হিষ্টৰিকেল কালপেবিলিটি colonialism যেটো আমি কৈছো the industrial age was a great turning point যেটো আমি কৈছো যে industrial evolution ৰ মূল কথা actually বুজি পাইছেনে এই গোটেই যেটো মানে history of extractive history আছে okay so গতিকে colonial regimes established an extractive pathways creating a global context for industrialization by linking polluted port cities with resources rich hinterlands ঠিক তেনেকৈ historical culpability ইয়াত কৈছে post colonial states. Okay, so post-colonial states of this extractive model was not exclusive to colonialists. আগতে এনেকুৱা আছিল যে এই গোটে মানে এক্সট্ৰাক্টিভ মানে যে ৰিসোৰ্স বিলাক এক্সট্ৰাক্ট কৰিব লাগিব এক্সপ্লইট কৰিব লাগিব বাৰ্ন কৰিব লাগিব তাৰ থ্ৰুদি ইকনমিক ডেভেলপমেন্ট কৰিব লাগিব এই গোটে মডেলটো প্ৰথমতে ডেভেলপ কান্ট্ৰি বা যিখিনি কান্ট্ৰিয়ে ইন্ডাষ্ট্ৰিয়েল ইভলিউশনটো ফাৰ্স্ট ফেজতে পাইছিলে যেনেকৈ ধৰি লওক ইউকে কথা ক'লো বা ইউৰোপৰ কথা ক'লো জাপানৰ কথা ক'লো অষ্ট্ৰেলিয়াৰ কথা ক'লো ইউএছএ কথা ক'লো সো গতিকে এই কান্ট্ৰিখনে কি কৰিছিলে প্ৰথমতে তেওঁলোকে কলনিয়েলিজমৰ থ্ৰুদি এই এক্সট্ৰাক্টিভ হিষ্ট্ৰীটো প্ৰথমতে মানে প্ৰেক্টিছ কৰিছিলে কিন্তু আফটাৰ পোষ্ট কলনিয়েল মানে আফটাৰ দোজ কলনিজ গেট দ্য ফ্ৰীডম এটা সেই কলনি বিলাকেও সেই একেটা এক্সট্ৰাক্টিভ হিষ্ট্ৰীকে বা একেটা এক্সট্ৰাক্টিভ ইকনমিক এজেন্ডাকে বা পলিচিকে এডপ্ট কৰিলে এণ্ড দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট কেলে কাৰণ কি তেতিয়া কি হ'ল যে আগতে যিখিনি অকল কলনিয়েল এৰাত থকা কাণ্ট্ৰি আছিলে বা কলনিয়েল কাণ্ট্ৰি আছিলে তেওঁলোকে কিন্তু প্ৰেক্টিছ কৰিছিলে এতিয়া সকলোৱে কৰে সো গতিকে কি হ'ল যে 1950s পিছত আমি দেখিছো যে গ্লোবাল ওয়াৰ্মিঙৰ যেটো মাত্ৰা আছে হেতু পিক পাই গৈছিল এই 1970s তাৰ পিছত কি হ'ল যে আমি বহুত ক্লাইমেটিক এফৰ্টস দিলু সো তাৰ কাৰণে অলপ কমিছে কিন্তু এতিয়াও কি হৈছে এটো ডেঞ্জাৰ লেভেলৰ মানে তলত নাই বুজি পাইছনে কেলে কাৰণ কি আমি যিমানখিনি ধলক এম এণ্ড এম্বিশনস লৈছো ইন্টাৰনেট নেশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশনস আমি এডপ্ট কৰিছো ইন COP 21 পেৰিছ 2015 তথাপিতো আমি কি হৈছে সেই বস্তুবিলাক আপডেট কৰা নাই আৰু সেই বস্তুবিলাক এচিভ কৰিব পৰা নাই একদম এক্স্যাক্টলি সবে তো ইন্ডিয়া বহুত ক্ষেত্ৰত কৰিছে ইয়াত হেতু এটা মানে এটা প্ৰাউড মোমেন্ট বা প্ৰাউড কথা যে যদিও আমি আমাৰ বহুত ওয়েলফেয়াৰ নিড আছে যদিও আমি এখন ডেভেলপিং কান্ট্ৰি তথাপিতো আমি যিখিনি অন্তত ক্লাইমেট গোলছ আছে হেখিনি পাৰ্শিয়ালি হলো কি কৈছো সাকসেসফুল হৈছো যেনেকৈ আমাৰ COP 21 ত যিখন পেৰিছ ক্লাইমেটিক এগ্ৰিমেন্ট আছে তাত যেটো আমি কৈছিলো যে 35% আমাৰ জিডিপি যেটো ইন্টেন্সিটি অফ কাৰ্বন ডাই অক্সাইড এমিশন আছে এটো আমি কমাম বুজি পাইছনে সো গতিকে আমি হেতু এতিয়া কমাব চেষ্টা কৰিলো আৰু হেতু 45% লৈকে আমি কি কৰিলো এক্সটেন্ড কৰিলো যে আগতে আমি 35% কৈছিলো এতিয়া 45% আমি কি কৰিম ইন্টেন্সিটিটো কমাম ঠিক তেনেকৈ আগতে আমি কৈছিলো ৰিনিউৱেবল এনাৰ্জি যেটো টাৰ্গেট আছিল হেতু আগতে ধৰক আছিল যে 175 গিগাৱাট এতিয়া আজিৰ দিনত আমি 500 গিগাৱাট লৈ হেতু কি কৰিছো এক্সটেন্ড কৰিছো সো গতিকে এইবিলাক বস্তু আমি কৰিছো কিন্তু কথাটো হ'ল কি যে কলনিয়েল পোষ্ট কলনিয়েল এৰাত এই যেটো এমিশন আছে এই এমিশনৰ মাত্ৰাটো সাংঘাতিকভাৱে বাঢ়িবলৈ ধৰিলে কেলে কাৰণ কি ফ্ৰীডম পাই গল ফ্ৰীডম পোৱাৰ পিছত যিখিনি ডেভেলপিং কান্ট্ৰি আছে তেওঁলোকো এমিশন কৰিব লাগিলে সো এমিশন কৰিব লগা ইয়াত গোটেই ওয়াৰ্ল্ডৰ পৰা কি হ'ল এমিশনৰ মাত্ৰাটো বা কাৰ্বন ডাই অক্সাইডৰ এমিশন বা গ্ৰীণ হাউস গেছৰ এমিশনৰ সংখ্যাটো বাঢ়িবলৈ ধৰিলে ওকে ঠিক তেনেকৈ ক্ৰিটিক্স অফ technological fixes. The article strongly criticizes the sanguine, overly optimistic view represented by the figures like the Bill Gates that technology, like net zero alone can solve the crisis. Actually, yet কোৱা গৈছে যে net zero emissionৰ যিটো টাৰ্গেট আছে এইবিলাকে গ্লোবাল ওয়াৰ্মিংটো সলভ কৰিব নোৱাৰে আমাৰ একচুয়ালি সলভ কৰিব হলে mainly adaptive নহয় mitigative initiative ল'ব লাগিব সো গতিকে সেই mitigative initiative যদি আমি টাইমলি ল'ব পাৰো তেতিয়াহে হ'ব
আৰু ইয়াতে ডেভেলপ কাণ্ট্ৰিবিলাকৰ ৰোলটো বহুত ইম্পৰ্টেণ্ট হয় আজিৰ দিনত তেওঁলোকৰ ধৰি লওক ইকনমিক যিটো ধৰি লওক প্ৰগ্ৰেছ আছে গতিকে সেই সংখ্যাত আমি দেখিছোঁ যে তেওঁলোকৰ এমিশ্যন কাটটো ইমান হোৱা নাই আৰু স্পেচিয়েলি আমি দেখিছোঁ যে USA কি কৰিছে এই গোটেই প্ৰচেছটোত কি কৰিছে তেওঁলোকে সাংঘাতিকভাৱে ডেডিকেশ্যন বা সাংঘাতিকভাৱে কোঅপাৰেশ্যন কৰা নাই সো গতিকে এইটো বিল গেটছে কোৱা নিচিনাকৈ এইটো অনলি ইট ইজ নট অনলি এ টেকনলজিকেল প্ৰব্লেম যে আমাৰ ওচৰত ধৰি লওক কাৰ্বন সিকুৱেষ্ট্ৰেশ্যন মডেল নাই বুজি পাইছেনে যে আমি কাৰ্বন সিকুৱেষ্ট্ৰেশ্যন কৰিব পৰা টেকনলজি আমাৰ ওচৰত নাই তাৰ কাৰণেহে গ্লোবেল ৱাৰ্মিং হৈছে বা ক্লাইমেট চেঞ্জ হৈছে সেইটো একচুৱেলি মিথ হয় যদিও ধৰি লওক এইবছৰ কেমেষ্ট্ৰি যিটো নোবেল পুৰস্কাৰ পাইছে সেই কেমেষ্ট্ৰি নোবেল পুৰস্কাৰটো কিহৰ কাৰণে পাইছে সেইটো মনত ৰাখিব সদায় যে এইটো পাইছে যে মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক এতিয়া মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটো কি কৰিব একচুৱেলি মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটোৰ ভিতৰত কি থাকিব বহুতকেইটা এমটি স্পেচ থাকে আৰু সেই এমটি স্পেচবিলাকত কাৰ্বন ডাই অক্সাইড হওক বা এটমছফিয়াৰত উপলব্ধ যিখিনি এক্সেছিভ গ্ৰীণ হাউচ গেছ আছে সেইখিনি কেপচাৰ কৰিবৰ কাৰণে ইউজ কৰিব পৰা যাব যেনেকৈ ধৰি লওক আপোনালোকে ৰিচেণ্টলি ধৰি লওক পাই আহিছে এইকেইদিন যিখিনি ধৰি লওক আপোনালোকে নিউজ পেপাৰ পঢ়িছে যে আমাৰ দিল্লীত কি কৰিছে আৰ্টিফিচিয়েল ৰেইনৰ কাৰণে চিলভাৰ আয়োডাইডটো ছটিয়াই দিছে এৰোপ্লেনত সো এৰোপ্লেনৰ পৰা যদি চিলভাৰ আয়োডাইড ছটিয়াই দিয়ে তেতিয়াহ'লে কি হ'ব যে তাত মানে কোএগুলেশ্যন হৈ পেলাই তাত ৰেইনফল হয় ঠিক তেনেদৰে আমি কি কৰিছোঁ এটা টেকনলজি ইউজ কৰিছোঁ যিটো থ্ৰুৱেদি কি কৰিব এটমছফিয়াৰৰ পৰা ডাইৰেক্টলি কাৰ্বন ডাই অক্সাইডখিনিক বা গ্ৰীণ হাউচ গেছখিনিক এবজৰ্ব কৰিব যদি গ্ৰীণ হাউচ গেছ এটমছফিয়াৰৰ পৰা এবজৰ্ব কৰে তেতিয়াহ'লে এমিশ্যন হৈ থাকিলেও কি হ'ব ক্লাইমেট চেঞ্জৰ ধৰি লওক মাত্ৰাটো ইমান নাবাঢ়ে বা তাৰ কনচিকুৱেঞ্চটো ইমান নহয় সেইটো কৈছে বিল গেটছে সেইটো মানে ধাৰণাৰ পৰা কৈছে যে আমাৰ ওচৰত এইকাৰণেহে এইটো এটা ক্ৰাইচিছ যেন লাগিছে বিকজ উই ডু নট হেভ এ টেকনলজি to reduce this excessively emitted greenhouse gas emissions কিন্তু কথাটো হৈছে অকল টেকনলজি নহয় একচুৱেলি কাৰণ কি টেকনলজি এটা ওলোৱা মাত্ৰকে সকলোৱে যে সঠিক সময়ত যে সেইটো এডপ্ট কৰিব পাৰিব তাৰ কি গ্যাৰান্টি আছে সো গতিকে এতিয়া আমাৰ যিখিনি IPCC ৰিপৰ্ট আছে স্পেচিয়েলি AR6 ৰিপৰ্ট যিটো আছিলে এছেছমেণ্ট ৰিপৰ্ট 6 সো তাত কোৱা গৈছে যে কিছুমান টিপিং পইণ্টছ আছে এটা টিপিং পইণ্টছ মানে কি টিপিং পইণ্টছ মানে হৈছে যে এনেকুৱা বস্তু যে আপুনি যদি সেই পাৰ্টিকুলাৰ এমিশ্যন টাৰ্গেটটো বা এমিশ্যন লেভেলটো বা গ্লোবেল ৱাৰ্মিঙৰ যদি লেভেলটো যদি ক্ৰছ কৰে তেতিয়াহ'লে ইৰিভাৰ্চিবলি আপোনাৰ কি হ'ব চেঞ্জটো হ'ব যেনেকৈ ফৰ এক্সাম্পল কোৰাল ৰিফ সো ইয়াত কোৱা গৈছে যে যদি 2 ডিগ্ৰী চেলচিয়াছ ৰাইজ হয় গ্লোবেল এভাৰেজ টেম্পাৰেচাৰ তেতিয়াহ'লে সি লেভেল যিটো ধৰি লওক টেম্পাৰেচাৰ আছে 2 ডিগ্ৰী চেলচিয়াছ বাঢ়িলে কি হ'ব প্ৰায় 90 to 95% আমাৰ কোৰাল ৰিফ ডেষ্ট্ৰয় হৈ যাব যে কোৰাল ৰিফ যদি ডেষ্ট্ৰয় হৈ যায় মানে ব্লিচিং যদি হয় তেতিয়াহ'লে মেৰাইন যিটো ইক'চিষ্টেম হয় মেৰাইন যিটো ফুড চেইন হয় তাত কিছুমান ইৰিভাৰ্চিবল চেঞ্জ পৰিব মানে তাৰপিছত আপুনি টেকনলজি আনি পেলাই কোৰাল ৰিফখিনি এষ্টাব্লিছ আৰ্টিফিচিয়েলি কৰিলেও সেই আগৰ যিটো ধৰি লওক আপুনি মেৰাইন বায়'ডাইভাৰ্চিটি আছিলে সেইটো আপুনি নাপাব সো গতিকে ইয়াত কোৱা গৈছে কনচাৰ্ণটো হৈছে যে উই হেভ টু কাট ডাউন টু ছাৰপাছ দিছ কাইণ্ড অফ টিপিং পইণ্টছ সো গতিকে এই টিপিং পইণ্টছবিলাক পাৰ হৈ যোৱাৰ আগতেই আমি এই গ্লোবেল ৱাৰ্মিং ক্লাইমেট চেঞ্জ এই প্ৰক্ৰিয়াবিলাক কমাব লাগিব বুজি পাইছেনে এইবিলাক বহাৰ পিছত টেকনলজি যিমান উলিয়াই লাভ নাই সো সেইকাৰণে ইয়াতে বিহেভিয়াৰেল চেঞ্জটো বহুত ইম্পৰ্টেণ্ট হয় সেইকাৰণে ইণ্ডিয়াই COP26ত কি কৈছে যে মিছন লাইফ মানে হৈছে লাইফষ্টাইল ফৰ এনভাইৰনমেণ্ট সো গতিকে আমি যদি এটা এনেকুৱা সকলো মানুহ এতিয়া ৱৰ্ল্ডৰ পপুলেশ্যনটো এবাউট 700 crores সো গতিকে 700 কোটি মানুহে যদি ক্লাইমেট ফ্ৰেণ্ডলি এটা যদি এনভাইৰনমেণ্ট বা প্ৰেক্টিচেছ লাইফষ্টাইল যদি এডপ্ট কৰে ক্লাইমেট ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট লাইফষ্টাইল তাৰ মানে কি যে আপুনি নিজৰ যিখিনি ধৰি লওক ডে টু ডে এক্টিভিটি তাতে আপুনি কাৰ্বন নিউট্ৰেল বা এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি যদি প্ৰেক্টিচেছ কৰে যেন ধৰি লওক মাইক্ৰ প্লাষ্টিক যদি আপুনি বা প্লাষ্টিকৰ ব্যৱহাৰ কমালে এফৰেষ্টেশ্যন কৰিলে ডিফৰেষ্টেশ্যন কমালে ৱাটাৰ ছেভিংছ কৰিলে এনাৰ্জি ৱেষ্টটো ৰিডিউচ কৰিলে সো এইবিলাক যদি আপুনি কৰে তেতিয়াহ'লে সকলো মানুহে যদি এইবোৰ কৰে তেতিয়াহ'লে এমিশ্যনৰ মাত্ৰাটো কমিব বুজি পাইছেনে তাৰপিছত কোৱা গৈছে যে এইবোৰ এটা এডপ্টিভ হয় আৰু একচুৱেলি আমি ৰিনিউৱেবল এনাৰ্জিলৈ কি হ'ব লাগিব কনভাৰ্ট হ'ব লাগিব তেতিয়াহ'লে কি হ'ব মিটিগেশ্যন ষ্টেপ হ'ব এইটো মানে এমিশ্যনটো কাট ডাউন হ'ব গতিকে এই বস্তুখিনি বহুত ইম্পৰ্টেণ্ট হয় আৰু এই কিতাপখনত আৰু এই ইণ্টাৰভিউটোত এই মানুহজনে সেইখিনি বস্তুকে বহুত বেছি জোৰ দিছে বা ষ্ট্ৰেছ কৰিছে
So গতিকে ইয়াত কৈছে যে টেকনলজি এণ্ড জাষ্টিছ দ্য Amrit argue that the technology is not neutral. The real question are who will control this technology. So গতিকে এতিয়া আমাৰ ধৰি লওক মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্কটো আমাৰ ওচৰত আহি গ'ল এতিয়া so গতিকে এইটো এতিয়া এই টেকনলজিটো প্ৰথমতে কোনে ইউজ কৰিব সেইটো মেইন কথা বুজি পাইছেনে ঠিক তেনেকৈ will they be weaponized to create new inequalities, how will they be governed, কোনে গভৰ্ণ কৰিব, how access and how just will the technology solution be. So গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট টেকনলজি এটা ওলালে বুলি যে সেইটো গোটেই ৱৰ্ল্ডখনক সমানে তাক বেনিফিট কৰিব সেইটো নহয় বুজি পাইছেনে so গতিকে সেই টেকনলজি পাৰ্টিকুলাৰ টেকনলজিটো কোনে কেনেকৈ কাৰ বিৰুদ্ধে ইউজ কৰিছে সেইটোহে বেছি ডাঙৰ মেটাৰ হয় আৰু সেই বস্তুটো কণ্ট্ৰল কৰিবৰ কাৰণে আমাৰ যিখিনি গ্ল'বেল অৰ্গেনাইজেশ্যন আছে সেই অৰ্গেনাইজেশ্যনখিনি বহুত মজবুত হ'ব লাগিব অ'কে লেটছ মুভ আহেড অ'কে চ' নেক্সট যিটো আৰ্টিকল আছে এইটো আছে imagining the labor laws for MSME. So MSME যিটো সেক্টৰ আছে মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ so গতিকে এই সেক্টৰটো খুব ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে so কেলে কাৰণ কি ইণ্ডিয়াৰ GDP প্ৰায় 30% এই সেক্টৰটোৱে কণ্ট্ৰিবিউট কৰে বুজি পাইছেনে ঠিক তেনেকৈ ৱৰ্ক ফ'ৰ্চৰ প্ৰায় 25% তেওঁলোকে কি কৰে এবজৰ্ব কৰি আছে so গতিকে এই কথাখিনি ইম্পৰ্টেণ্ট Okay, so MSME sector to hekane importance बहुत बेसी আছে কেলে কাৰণ কি ই both the GDP মানে economy as well as easy হেতু employment generate কৰি আছে ঠিক তেনেকৈ সেই employment বিলাক rural sector ওপৰত generate হৈ আছে so গতিকে social development ৰ কাৰণে MSME sector টো এটা ডাঙৰ role play কৰি আছে বুজি পাইছানে ঠিক তেনেকৈ আমি কম যে ইয়াত MSME সেক্টৰটো ধৰি লওক কি সোমাই আছে যে বহুত বেছি লেবাৰ ফ'ৰ্চৰ ভিতৰত ওমেনখিনি পাৰ্টিচিপেট হৈ আছে চ' গতিকে সেই তেনেকৈ জেণ্ডাৰ ইনইকুৱেলিটিৰ কাৰণেও MSME সেক্টৰটোৰ ডেভেলপমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় চ' গতিকে ইয়াত যিটো লেবাৰ ফ'ৰ্চ সোমাই আছে তাৰ ওপৰত ইয়াত কোৱা গৈছে এই গোটেই আৰ্টিকেলটোত যে চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকেল ইজ দ্যাট দ্য ইণ্ডিয়াছ কাৰেণ্ট ওৱান চাইজ ফিটছ অল এপ্ৰ'চ টু লেবাৰ ল ইভেন আফটাৰ দ্য কনচলিডেশ্যন ইন টু 4 courts ক্ৰিয়েটছ এ structural mismatch for MSME. So আপোনালোকে এইটো কথা গম পায় যে ইণ্ডিয়াত কিহৰ কাম মানে ইণ্ডিয়া এটা ফিলচফিত কাম কৰি আছে সেইটো আছে ইজ অফ ডুইং বিজনেছ চ' ইজ অফ ডুইং বিজনেছৰ কাৰণে এটা ডাঙৰ অবষ্টেকলছ আছিলে অবষ্টেকল মানে বাধা অবষ্টেকল কি আছিলে যে কিবা এটা কোম্পানী যদি আপুনি এষ্টাব্লিছ কৰিছিলে তেতিয়াহ'লে মাল্টিপুল কি আছিলে মাল্টিপুল লেবাৰ ল আছিলে সো গতিকে এই লেবাৰ ল বিলাক থকাৰ কাৰণে ইমানেই কমপ্লেক্স হয় প্ৰায় মানে আপুনি ধৰি লওক 40-45টা লেবাৰ ল আণ্ডাৰত আপোনাৰ ধৰি লওক কোম্পানী এটা আপুনি চলাব লাগিব যে এইটো কৰিব নাপায় সেফটি কাৰণে আছে সিকিউৰিটি কাৰণে আছে লে অফছৰ কাৰণে আছে ৰিক্ৰুইটমেণ্টৰ কাৰণে আছে সো গতিকে বিভিন্ন ধৰণৰ লেবাৰ ল আমাৰ ইণ্ডিয়াত এপ্লাই হৈ আছে তাৰ এটা মূল কাৰণ আছিলে কি যে ইণ্ডিয়া যেতিয়া হোৱাইল ইণ্ডিপেণ্ডেন্স আমি USSR পৰা বহুত বেছি কি পাইছিলো ইনফ্লুৱেঞ্চ পাইছিলো আৰু USSR যিটো ফিলচফি আছিল এইটো আছিল সোশিয়েলিষ্ট এটা সোশিয়েলিষ্ট ফিলচফিটোত কিহৰ কথা কৈছে যিটো ধৰি লওক আপুনি গম পায় যে কাৰ্ল মাৰ্কছৰ পৰা এইটো মানে বহুত বেছি কি হৈছে ইনফ্লুৱেঞ্চ হৈ পেলাই তেওঁলোকে বনাইছে আৰু কাৰ্ল মাৰ্কছে কিহৰ কথা কৈছিলে এই সাবঅল্টাৰ্ন বা এই যিখিনি ৱৰ্ক ফ'ৰ্চ আছে বা লেবাৰ ফ'ৰ্চ আছে এই লেবাৰ ফ'ৰ্চৰ প্ৰসপেৰিটিৰ ওপৰত বহুত বেছি জোৰ দিছিলে বুজি পাইছেনে বুৰ্জুৱা যিটো কমিউনিটি আছে মানে যিটো কেপিটেলিষ্ট বুলি তেওঁ কৈছিলে যে এই কেপিটেলিষ্ট কমিউনিটিটোৱে ইকনমিক ৰিসোৰ্সবিলাক এক্সপ্লইট কৰিছে নিজৰ কাৰণে ইউজ কৰিছে আৰু লেবাৰখিনিক এক্সপ্লইট কৰি পেলাই এজ এ মিনছ তেওঁলোক কি হৈছে ধনী হৈছে তাৰ কন্ট্ৰেৰী টু ডেট কাৰ্ল মাৰ্কছে কৰে যে গভৰ্ণমেণ্টখনে কি কৰিব লাগিব যে গোটেই ৰিসোৰ্সখিনি নিজৰ হাতত ৰাখিব লাগিব আৰু ইকুৱেলি ডিস্ট্ৰিবিউট কৰিব লাগিব তাৰ যিখিনি প্ৰফিট আছে কোনো ধৰণৰ ক্লাছ সেপাৰেশ্যন নাথাকিব সো গতিকে এই গোটেই বস্তুবিলাক কি কৈছিলে কাৰ্ল মাৰ্কছে কৈছিলে আৰু তাৰ থ্ৰুৱেদি USSR মানে বৰ্ণ হৈছিলে আফটাৰ দ্য অক্টোবৰ ৰিভলিউশ্যন ইন 1970 আৰু সেইকাৰণে যেতিয়া 1917 পৰা 1950 ভিতৰত USSR বা ৰাছিয়া হেকৰ সময়ত USSR আছিল আজিৰ দিনৰ ৰাছিয়া সাংঘাতিকভাৱে ইকনমিক এণ্ড সোশিয়েল প্ৰসপেৰিটি হৈছিলে আৰু সেই বস্তুবিলাক ইনহ্যান্ড এক্সপিৰিয়েন্স আমাৰ যিখিনি লিডাৰ আছে স্পেশালি যা জৱাহৰলাল নেহৰু নেতাজী সুভাষ বোস তেওঁলোকে এইখিনি বস্তু দেখিছিলে গতিকে তেওঁলোকে ভাবিছিলে যে আমাৰ ইণ্ডিয়াখনো ইণ্ডিপেণ্ডেন্স পোৱাৰ পিছত আমি সোশিয়েলিষ্ট মডেলত কি কৰিম ইকনমিটো প্ৰভাইড কৰিম গতিকে লেবাৰ লখিনি এইকাৰণে অনা গৈছিলে যে কোনো বুৰ্জুৱা ক্লাছে যাতে এই লেবাৰ ফ'ৰ্চখিনি বা লেবাৰখিনিক যাতে এক্সপ্লইট কৰি পেলাই এটা ইকনমিক ইনইকুৱেলিটি যাতে ডেভেলপ কৰিব নোৱাৰে ইণ্ডিয়াখনত নতুন ইণ্ডিয়াখনত সেইকাৰণে লেবাৰ লখিনি বহুত ষ্ট্ৰিক্ট আছিলে ইণ্ডিয়াত আৰু সেইকাৰণে ইজ অফ ডুইং বিজনেছটো নাছিলে তেতিয়া যিটোক আমি কৈছিলোঁ যে ৰেড টেপিজিম বুজি পাইছে
পাইছেনে সো গতিকে মাল্টিপল লেয়াৰ্ছ আছিলে যে আপুনি একো কাৰবাৰেই কৰিব নোৱাৰে ইয়াত পটককৈ কেলে কাৰণ কি আমি প্ৰিফাৰ কৰিছিলোঁ যে কোনো যাতে ব্যক্তিক ইয়াত এক্সপ্লইট কৰিব নোৱাৰে তাৰ কাৰণে আমাৰ ধৰি লওক ফাণ্ডামেণ্টেল ৰাইটছে আছে বুজি পাইছেনে এক্সপ্লইটেশ্যনৰ ওপৰত ফ'ৰ্চ লেবাৰৰ ওপৰত বা মানে চাইল্ড লেবাৰৰ ওপৰত বুজি পাইছেনে 23 আৰ্টিকল 24 আছে সো গতিকে অল দিছ থিংছ আৰ বিং দেয়াৰ কিন্তু এই ইজ অফ ডুইং বিজনেছটো নথকাৰ কাৰণে কি হৈছে যে আমাৰ যিটো ইকনমি আছে ইকনমিটো লাহে লাহে কি হ'ল বেলেঞ্চ অফ ট্ৰেড প্ৰব্লেম আহি গ'ল আমাৰ ইয়াত ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট নহা হ'ল চ' গতিকে গোটেইখিনি বস্তুৰ প্ৰব্লেমটো আহি গ'ল যে লেক অফ এমপ্লয়মেণ্ট চ' গতিকে আমি কি কৰিলোঁ 1991 ৰিফৰ্ম কৰিলোঁ 1991 ইকনমিক ৰিফৰ্ম অহাৰ লগে লগে আমি কি কৰিলোঁ ইজ অফ ডুইং বিজনেছক বহুত জোৰ দিলোঁ আৰু তাৰে এটা যদি আমি ক'বলৈ যাওঁ যে এটা ইভলিউশ্যনৰ এটা ৰিজাল্ট হৈছে কি বা কালমিনেশ্যন হৈছে কি যে উই হেভ কনচলিডেটেড দিছ 44 লেবাৰ লছ ইনটু অনলি 4 লেবাৰ কোডছ এইকেইটাক আমি লেবাৰ কোডছ বুলি কৈছোঁ ঠিক আছে চ' গতিকে এইকেইটাৰ ভিতৰত ধৰি লওক এটা কোড আছে যেনিবা আপোনাৰ ছেফটিৰ কাৰণে আছে ঠিক তেনেকৈ এটা আপোনাৰ আছিলে ছ'চিয়েল ছিকিউৰিটিৰ কাৰণে আছে ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনৰ ওপৰত এটা আছে চ' তেনেকৈ ধৰণে আমি কি কৰিলোঁ 4টা লেবাৰ কোডছত বা মিনিমাম ৱেজৰ ক্ষেত্ৰত আছে তেনেকৈ আমি কি কৰিলোঁ লেবাৰ লখিনি কোডিফাই কৰিলোঁ যাতে চিম্প্লিচিটি আহে আৰু চিম্প্লিচিটি থাকিলে কি হ'ব আমাৰ ইয়াত ইজ অফ ডুইং বিজনেছ হ'ব ইয়াত মানুহে আহিব ইনভেষ্টমেণ্ট কৰিব এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব আৰু যিটো ইনইকুৱেলিটি আছে বা যিটো আমাৰ গ্ৰ'থ উইদাউট এমপ্লয়মেণ্টৰ যিটো এটা ডাইলেমাত আমি ফচি আছোঁ সেইটোৰ পৰা আমি যাতে মুক্ত হ'ব পাৰিম অ'কে চ' এতিয়া কি হৈছে যে সেইখিনি বস্তুকে ইয়াত কোৱা গৈছে যে যদিও আমি লেবাৰ যিটো আমাক ক'লে যে লেবাৰ কোডছ চ' এই লেবাৰ কোডছখিনি অহাৰ পিছতো ইয়াত কৈছে যে MSME ছেক্টৰৰ কাৰণে ইয়াত সাংঘাতিক ধৰণৰ ধৰি লওক এডভান্টেজ নাই বুলি কৈছে বা তেওঁলোকৰ কাৰণে ইনচেণ্টিভ নাই বুলি কৈছে অ'কে চ' এই লেবাৰ কোডবিলাকে যে একজেক্টলি আগৰ লেবাৰ ল'বিলাকে একচুৱেলি যে বিজনেছ এটা কমপ্লেক্স কৰি দিয়ে তাৰ এটা কাৰণ এনেকুৱা আছিলে যে 99জন যদি আপুনি লেবাৰ ৰাখে তেতিয়াহ'লে আপুনি ধৰি লওক এই লেবাৰ ল'বিলাক ইমান ষ্ট্ৰিক্টলি ফ'ল' নকৰিলেও হ'ব কিন্তু 100জন যদি লেবাৰ ৰাখে বা 100জনতকৈ বেছি যদি লেবাৰ ৰাখে তেতিয়াহ'লে আপুনি তেওঁলোকক মিনিমাম ৱেজৰ পৰা আদি কৰি তেওঁলোকক মানে ফাৰ্ষ্ট এইডৰ পৰা আদি কৰি ছ'চিয়েল ছিকিউৰিটিৰ পৰা আদি কৰি সকলো ক্ষেত্ৰত ইণ্ডাষ্ট্ৰিয়েল ধৰি লওক চেনিটেশ্যনৰ পৰা আদি সকলো দিব লাগিব যিটো দিয়াটো দৰকাৰো হয় কিন্তু এটা সদ্যহতে ব্যৱহাৰ বা মানে এষ্টাব্লিছ এটা বিজনেছৰ কাৰণে এই বস্তুবিলাক কি হয় যে মানে কষ্ট অফ প্ৰডাকশ্যনটো বাঢ়ি গুচি যায় বুজি পাইছেনে টেকন'লজিটো ভাল হ'ব লাগিব তেতিয়াহ'লে লেবাৰ ল'খিনি মেইনটেইন কৰাত কোনো আপত্তি নাই চাবলৈ গ'লে তো যি নহওক বাৰু ইয়াত এইটো মই ষ্টেটমেণ্টটো ধৰি লওক মোক আৰ্গুমেণ্টো হ'ব বহুত বা যি নহওক কিন্তু কথাটো আছে কি যে যিহেতু তেওঁলোকে সেইকাৰণে কি কৰিব নোৱাৰিছিলে যে যদিও তেওঁলোকৰ বিজনেছটো এক্সপাণ্ড কৰিব পাৰে তথাপিতো তেওঁলোকে 99+ মানুহক মানে এমপ্লয়মেণ্ট দিবৰ কাৰণে চেষ্টা নকৰে কেলৈ কাৰণ কি 100+ কৰিলে কি হ'ব বহুত লেবাৰ ল তেওঁলোকে মেইনটেইন কৰিব লাগিব অ'কে যদি আমি চাওঁ অ'কে চ' গতিকে ইয়াত ধুনীয়াকৈ যদি আমি ইয়াত দিছে যে অথৰ আৰ্গুজ ডেট MSME হুইচ ফৰ্ম দ্য বেকব'ন অফ দ্য ইকনমি আমি কৈছোঁ যে 70% ৱৰ্কফ'ৰ্চ তাত এবজৰ্ব হৈ আছে 30% অফ GDP কণ্ট্ৰিবিউট কৰি আছে ডেটছ ৱাই ইট ইজ কল্ড দ্য বেকব'ন অপাৰেটছ অন আ ডিফাৰেণ্ট প্ৰিন্সিপলছ দেন দ্য লাৰ্জাৰ কৰ্পৰেশ্যনছ চ' গতিকে তেওঁলোকৰ যিটো ধৰি লওক মানে যিটো মানে ইকনমিক মডেল বা তেওঁলোকৰ যিটো অপাৰেশ্যনেল মডেল সেইটো বেলেগ হয় লাৰ্জ কৰ্পৰেশ্যনতকৈ চ' গতিকে দেয়াৰ ষ্ট্ৰাগলছ আৰ এজিলিটি লিন অপাৰেশ্যনছ এণ্ড ট্ৰাষ্ট বেছড ৰিলেশ্যনছ বুজি পাইছেনে এজিলিটি মানে ফ্লেক্সিবিলিটি ঠিক তেনেকৈ লিন অপাৰেশ্যন তেওঁলোকৰ কেপিটেল কম আছে চ' গতিকে তেওঁলোকে বহুত দিনৰ কাৰণে ধৰি লওক ক্ৰেডিটত কিবা এটা বস্তু দিব নোৱাৰে লাৰ্জ কৰ্পৰেশ্যনৰ নিচিনাকৈ ঠিক তেনেকৈ ট্ৰাষ্ট বেছড হয় গোটেই ৰিলেশ্যনশ্বিপটো চ' গতিকে অফেন উইথ দ্য অ'নাৰ ডাইৰেক্টলি ইনভলভ ইন অল এছপেক্টছ ইনক্লুডিং দ্য HR চ' গতিকে যিজন মালিক তেওঁৱে গোটেই কামখিনি কৰিব বুজি পাইছেনে লাৰ্জ কৰ্পৰেটৰ নিচিনাকৈ নহয় যে বেলেগ মাৰ্কেটিঙৰ কাৰণে বেলেগ টিম চেলছৰ কাৰণে বেলেগ টিম এক্সিকিউটিভ বেলেগ টিম চ' গতিকে এটচেট্ৰা চ' গতিকে এই বস্তুবোৰ আমি বুজি পাব লাগিব দ্য ছাবটেণ্টিভ আৰ্গুমেণ্ট ইজ ডেট দ্য প্ৰপ'জেল ফৰ এ নিউ টেইলৰ্ড এমপ্লয়মেণ্ট ৰিলেশ্যনছ কোড ER code specially designed for the smaller enterprises those with up to 50 workers so গতিকে এই যিটো এটা এমপ্লয়মেণ্ট ৰিলেশ্যন কোড আছে এইটোৰ ওপৰত কথা কৈছে তেওঁ যে নিউ কোড কুড নট be about dilution or exemption but about a different approach to compliance focusing on so গতিকে এইটোৱে কি কৰিব কমপ্লায়েন্স বাৰ্ডেনটো বঢ়াবহে বুলি কৈছে so গতিকে ইণ্টাৰনেল কোলাবৰেশ্যনৰ কথা কৈছে যে এষ্টাব্লিছিং এ ৱৰ্ক কাউন্সিল at the enterprise level composed of employer and employee representative to mutually agree on working hours
সো গতিকে এইটো এটা ভাল কথা যে এটা ৱৰ্ক কাউন্সিল এখন গঠন কৰিব য'ত কি কৰিব মানে ৱৰ্কাৰ এজ ৱেল এজ দ্য এমপ্লয়ী তেওঁলোকে মিলি পেলাই এটা ডিচিশ্যন ল'ব যে কিমান দিনে ডেৰ কাৰণে তেওঁলোকে কাম কৰিব ৱৰ্কিং আৱাৰ ছেফটি কি তেওঁলোকক লাগিব বোলে আমাক ছেফ ড্ৰিংকিং ৱাটাৰ লাগিব ঠিক তেনেকৈ তেওঁলোকক কি লাগিব যে ভেণ্টিলেশ্যনটো ভাল লাগিব যাতে এয়াৰ চাৰ্কুলেশ্যন হৈ থাকে ঠিক তেনেকৈ ছ'চিয়েল ছিকিউৰিটিটো এনশ্যোৰ কৰিব লাগিব গতিকে এইবিলাক বস্তু ভাল নিগ'চিয়েশ্যনটো পাৱাৰটো দিছে টু দ্য এমপ্লয়ী বুজি পাইছেনে এমপ্লয়াৰক তেওঁলোকে যাতে নিগ'চিয়েট কৰিব পাৰে অ'কে শ্বিফটিং দ্য ষ্টেট ৰোল দ্য ট্ৰেন্সফৰ্মিং দ্য লেবাৰ ডিপাৰ্টমেণ্টছ ফ্ৰম এ পিউনিটিভ ৰেগুলেটৰ টু এ এডভাইজৰী ফেচিলিটেটৰ এইটো খুব ভাল কথা যে ডিপাৰ্টমেণ্ট যিটো আছিলে লেবাৰ ডিপাৰ্টমেণ্ট চ' এইটো পিউনিটিভ মানে এইটো নাই কৰাৰ কাৰণে পানিছমেণ্ট সেইটো নাই কৰাৰ কাৰণে ফাইন চ' গতিকে সেইটোতকৈ লেবাৰ ডিপাৰ্টমেণ্টটোৱে সেই পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনটোক এজ এ ফেচিলিটেটৰ হিচাপে কি কৰিব লাগিব কাম কৰিব লাগিব যে আপুনি এইটো নাই কৰা নি এইটো আপুনি কৰি লওক এইটো দৰকাৰ হয় আপোনাৰ ৱৰ্কাৰৰ কাৰণে লাভ হ'ব কাৰণ কি এজন ৱৰ্কাৰক যেতিয়া আপুনি ধৰি লওক মানে নাৰ্চাৰ কৰিব মানে সেই ৱৰ্কাৰজনক আপুনি কাম শিকাব তেওঁলোকক দেখুৱাব তেওঁৰ ওপৰত এটা এটা কৰিব বা এটা ৰিলেশ্যন গঢ় ল'ব ত' সেই মানুহজনৰ যদি ছেফটি কনচাৰ্ণৰ কাৰণে যদি কিবা এটা দুৰ্ঘটনা হয় চ' গতিকে তেতিয়াহ'লে কি হ'ব মালিকৰে এক পক্ষত লোকচান সেই লেবাৰজনৰ লোকচানটো হয়েই কিন্তু সেই বিজনেছটোতো লোকচান আছে চ' গতিকে ডিজিটেল ইণ্টিগ্ৰেশ্যন এণ্ড ইনচেণ্টিভছৰ কথাও কোৱা গৈছে কম্পালশ্যন টু দ্য কলাবৰেশ্যন এণ্ড ইউনিফৰ্মিটি টু দ্য ফ্লেক্সিবল ফ্ৰেমৱৰ্ক চ' গতিকে এই গোটেইখিনি বস্তু আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব টু ইয়ৰ আপকামিং প্ৰিলিমছ এজ ৱেল এজ মেইনছ যাতে আপোনালোকৰ নিজৰ এটা পাৰ্চপেক্টিভ ডেভেলপ হয় আৰু MSME ওপৰত কণ্টিনিউৱাছলি এক্সামত কুৱেশ্যন আহি আছে চ' গতিকে এই আৰ্টিকলটোৱে আপোনালোকৰ কাৰণে নতুন ধাৰণা দিব থেংক ইউ আজিৰ কাৰণে ইমান আছিলোঁ হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট সেকশ্যন